भारत की आज़ादी के 75 साल पूरे होने के अनुरूप लघु चाय उत्पादक संघ चाबुआ क्षेत्रीय समिति ने आज़ादी का अमृत महोत्सव के अवसर पर चाबुआ मॉडल अस्पताल में पौधारोपण कार्यक्रम लागू किया। प्रकृति प्रेमी किरण गोगोई ने एक पौधारोपण कर कार्यक्रम का शुभारंभ किया। प्रधानमंत्री नरेंद्र मोदी जन्मदिवस क्षुद्र चाह खेती संस्था चाबुआ आंचलिक समिति तरफों आज मडल चाबुआ हस्पिटल ये विभिन्न जतर वृक्षरोपण कर आमको निमंत्रण कर विचित्र धरती तरफों इतने निमंत्रण करें भल पाई रुई बर्तमान अलते नए गोटे पृथ्वीते गसर प्रयोजनता खूब बढ़ी और बेलेग बेलेग जतर गस रक्षा कर क्षेत्र तो बढ़ी गति के चाबुआ आंचलिक क्षुद्र चाह खेती संस्थाय গছৰ লগত এইদৰে বহু দিনৰ পৰাইতো প্ৰচেষ্টা চলাই আহিছে। আজি আকৌ এনেকৈ বেলেগ এটা জাতৰ গছ বৃদ্ধি কৰাৰ কাৰণে আমিও বিচিত্ৰ ধৰিত্ৰীয়ে খুব আনন্দ পাইছোঁ। আহি থকা দিনত নতুন প্ৰজন্মই ইয়াৰ এটা প্ৰেৰণা পাব, ইয়াত আমাৰ অসমত বাস কৰা বেলেগ বেলেগ জাতৰ প্ৰাণীখিনিয়ে প্ৰেৰণা পাব। জলবায়ুৰ ক্ষেত্ৰতে হওক, বেমাৰ আজাৰ ক্ষেত্ৰতে হওক, গছৰ প্ৰজাতিৰ নিয়ন্ত্ৰণটো খুব প্ৰয়োজন। গতিকে আমি স্বাধীনতাৰ সঁচাকৈ আজি 70 বছৰ পাৰ হৈ যোৱাৰ পাছতো আজিও কেতিয়াবা গছৰ প্ৰতি মৰম কমি যোৱাটো খুব পৰিতাপৰ কথা। অসমখন খুব গছৰ প্ৰজাতিৰ কাৰণেই অসম বিখ্যাত। আজি বেলেগ বেলেগ দেশৰ কিছুমান চাইছোঁ তেওঁলোকে গছ বা প্ৰকৃতিৰ ওপৰত খুব তেওঁলোকে মানে খুব আগ্ৰহী। আমাৰ অসমত আৰু বেছি আগ্ৰহী হ'ব লাগে বুলি আমি বিশ্বাস কৰোঁ। গতিকে এই প্ৰচেষ্টাটো আজি ভাৰতত আকৌ নতুনকৈ বেছিকৈ সচেতন হোৱাৰ কাৰণে আমি বিচিত্ৰ ধৰিত্ৰীয়ে খুব সুখী হৈছোঁ। আমিও সেইটো ক্ষেত্ৰতে খুব আগ্ৰহেৰে ছাত্ৰ ছাত্ৰীসকলৰ মাজত সেই প্ৰচেষ্টাটো চলাই আহিছোঁ। আহি থকা দিন ধুনীয়া হওক আৰু ক্ষুদ্ৰ চাহ খেতিয়ক ধন্যবাদ হওক। আহি থকা দিনত ক্ষুদ্ৰ চাহ খেতিয়কে আৰু এনেকৈ গছপুলি ৰোপণ কৰাৰ ক্ষেত্ৰত আমাক মাতক আৰু বৃদ্ধি কৰক। বেলেগ বেলেগ স্কুলবিলাকতো দুই এজোপা ৰুবলৈ চেষ্টা কৰক আৰু পাৰিলে চাহ গছৰ মাজে মাজে দুই এজোপা গছ এনেকুৱা ফল মূলৰ গছ এজোপা দুজোপা ৰোৱাৰ চিষ্টেমো কৰিব পাৰে। কিছুমান বাগানত দেখিছোঁ যেনেকৈ বজালনি চাহ বাগানত কঁঠালৰ গছো আছে, কাষে কাষে লগালে মানে তাৰ চৰা চিৰিকটিৰ কাৰণে সুবিধা হয়। আৰু দুইজোপা কৃষ্ণ চূড়াই হওক, ৰাধাকৃষ্ণ হওক, সোণাৰু গছো ই অঞ্চলটো ধুনীয়া হয়। সেইটো ক্ষেত্ৰত আমি আগ্ৰহ বঢ়াইছোঁ। যদি অকল গছপুলিৰ লগতে আমি বিভিন্ন ধৰণৰ আৰু সামাজিক কাম কাজ আমাৰ সন্থাৰ জৰিয়তে আমি কৰি আহিছোঁ। অনাগত দিনত বানপীড়িত ৰাইজক বিভিন্ন ধৰণৰ সহায় হৈছোঁ, লগতে কৰোণাৰ ৰোগীসকলকো আমি সাহাৰ্য খাদ্য সামগ্ৰী বিতৰণ কৰিছোঁ। আৰু ইয়াৰ পূৰ্বে আমি বহুত গছপুলি এইটো অঞ্চলত আমি প্ৰায় 18,000 গছপুলি বিতৰণ কৰি বিভিন্ন অঞ্চলৰ ৰোপণৰ ব্যৱস্থা আমি পূৰ্বে কৰি আহিছোঁ। চাবুৱা কল্পজ্যোতি দাস কি ৰিপৰ্ট, অসম আদিত্য।